কোৱা গৈছে ৰাজ্যত ভয়াবহ কৰোণাৰ পৰিস্থিতি, ইজনৰ পিছত সিজনৰ মৃত্যু হৈছে, কৰোণাত আক্ৰান্ত হৈ মৃত্যু হৈছে। আৰু যদি দেশৰ কথা কয় তেতিয়াহ'লে দেশত প্ৰতি ঘণ্টা 150 জন লোকৰ মৃত্যু হৈছে কৰোণাৰ গ্ৰাসত পৰি। আৰু বৰ্তমান যি ৰাজ্যৰ পৰিস্থিতি, ৰাজ্যৰ পৰিস্থিতি অতি ভয়ানক পৰিস্থিতি। ইজনৰ পিছত সিজন মৃত্যু হৈছে কৰোণাত। যোৱাকালিৰ দিনটোত যদি আমি চাওঁ 47 জন লোকে প্ৰাণ হেৰুৱাইছে কৰোণাত, কিন্তু বৰ্তমানো সজাগ নহয় একাংশ অসচেতন নাগৰিক। মই যদি দেখুৱাই আছোঁ, মই এটা উপস্থিত আছোঁ মাস্ক খোৱাৰ যি কণ্টেইনমেণ্ট জ'নত উপস্থিত আছোঁ, কিন্তু ইয়াৰ যি অৱস্থা সেই কণ্টেইনমেণ্ট জ'ন থকা স্বত্বেও কিন্তু একাংশ অসচেতন লোকে ইয়াতে কেনেকুৱা ধৰণৰ পৰিস্থিতিৰ সৃষ্টি কৰিছে মই পোনপটীয়াকৈ সেই দৃশ্য দেখুৱাবলৈ ভিডিঅ' জাৰ্ণেলিষ্ট শংকৰক অনুৰোধ জনাইছোঁ যে কণ্টেইনমেণ্ট জ'নৰ কিন্তু কাষতেই সেই পাণ দোকান, এখন পাণ দোকান খোলা দেখিব পোৱা গৈছে। অহৰহভাৱে ইয়াতে যাত্ৰী অহা যোৱা কৰি থকা পৰিলক্ষিত হৈছে। কিমান সচেতন হৈছে নাগৰিক আৰক্ষীৰ চকুৰ তলতে, মই পুনৰবাৰ কৈছোঁ, আমাৰ কাষতে এগৰাকী আৰক্ষী আছে, কিন্তু আৰক্ষীৰ চকুৰ তলতে ইজনৰ পাছত সিজন ব্যক্তি ইয়াৰে অহা যোৱা কৰা দেখিব পৰিলক্ষিত হৈছে। যদিও ইয়াতে বেৰিকেডৰ ছিষ্টেম কৰা হৈছে, ৰাস্তা বন্ধ কৰি দিয়া হৈছে বেৰিকেড দি, কিন্তু কাষেৰে যি সুৰুঙা আছে সেই সুৰুঙাইদি প্ৰত্যেকজন নাগৰিক ইয়াতে পাৰ হোৱা পৰিলক্ষিত হৈছে। ইখনৰ পিছত গাড়ী অহা, ইখনৰ পিছত সিখন গাড়ী আহিছে, গাড়ী বাইক বা এনেকুৱা ধৰণৰ যিসমূহ বাহন আছে বাহন লৈ এই দিশে অহা পৰিলক্ষিত হৈছে। মই ইছানিজৰ দৰ্শকসকলক পোনপটীয়াকৈ সেই দৃশ্য দেখুৱাই আছোঁ যে মাস্ক খোৱাৰ কণ্টেইনমেণ্ট জ'নৰ যি অৱস্থা, সেই অৱস্থাক ভৰিৰে মোহাৰি পেলাইছে একাংশ অসচেতন নাগৰিকে। কেনেকুৱা ধৰণৰ পৰিস্থিতি মই পুনৰবাৰ কৈছোঁ যে এই যি সুৰুঙা আছে, সুৰুঙাইদি ইয়াতে লোক অহা পৰিলক্ষিত হৈছে। একাংশ যি প্ৰত্যক্ষদৰ্শী আছে, সেই প্ৰত্যক্ষদৰ্শীয়ে নিজে ইয়াতে প্ৰত্যক্ষ কৰিছে যে কিদৰে ইজনৰ পাছত সিজন তলৰ সুৰুঙাই দি ইয়াতে পাৰ হৈ অহা পৰিলক্ষিত হৈছে। মই এগৰাকী ইয়াতে ভুক্তভোগী আছে ক'ম যে যিহেতু কৰোণাত ইজনৰ পিছত সিজনৰ মৃত্যু হৈছে, 47 জনে যোৱাকালি প্ৰাণত্যাগ কৰিছে কৰোণাত, কিন্তু বৰ্তমানো দেখিব পোৱা গৈছে এই স্থানৰ পৰাই বেৰিকেডৰ তলেদিয়ে হওক বা আৰক্ষীৰ চকুৰ কাষতে কিন্তু কাষেৰে যি সুৰুঙাই দি আছে, মই পুনৰবাৰ সেই দৃশ্য দেখুৱাই আছোঁ যে এই স্থানৰে কিন্তু অহা যোৱা কৰি আছে, কিন্তু বেৰিকেড দি গাড়ী ৰখোৱা হৈছে। গাড়ী অহা যিসকল যাত্ৰী আছে বা গাড়ী লৈ যিসকল ব্যক্তি ইয়াতে আহিছে তেওঁলোকৰ অসুবিধা হৈছে, কিন্তু যিসকল খোজকাঢ়ি আহিছে প্ৰত্যেকগৰাকী আচলতে গাতে কৰোণা লাগিব পাৰে তেনেকুৱা ধৰণৰ। মই এগৰাকী ইয়াতে ভুক্তভোগী আছে, কি ক'ব কেনেকুৱা ধৰণৰ পৰিস্থিতি, খোজকাঢ়ি প্ৰত্যেকজন লোকে ইয়াতে আহিব পাৰিছে, কিন্তু গাড়ী লৈ যিসকল আহিছে বেৰিকেডৰ ছিষ্টেম কৰা হৈছে, কেনেকুৱা ধৰণৰ এনেকুৱা পৰিস্থিতি, কেনেকুৱা দেখিছে, কি ক'ব? মোৰ মতে এইটো ষ্টুপিডিটি হয়, অলপ কিবা নিয়ম থাকিব লাগে। এতিয়া মই ডক্টৰ আছোঁ, মোৰ এতিয়া অপাৰেশ্যন আছে আপল্ল' হস্পিটেলত, এমাৰজেঞ্চি অপাৰেশ্যন। এতিয়া মই ইনফেক্ট অলৰেডি আপোনাৰ ভলিউমক গৈছোঁ, 7 নম্বৰ গেটত গৈছোঁ, এতিয়া মই ইয়াতে আহিছোঁ। এতিয়া মোক এটলিষ্ট জানিবতো লাগিব ক'ৰ পৰা যাব লাগে, এতিয়া পুলিচৱালে সেইটোও ক'ব নোৱাৰে যে মই ক'ৰ পৰা যাওঁ এতিয়া হস্পিটেল, মানে ডক্টৰবিলাকে কেনেকৈ যাব এতিয়া হস্পিটেল, কমন চেন্সৰ কথা আছে এইটো। হয় নিশ্চয়কৈ দেখিব পোৱা গৈছে, আপুনি যিহেতু বাহন লৈ আহিছে, বাহন লৈ আহোঁতে অসুবিধাৰ সৃষ্টি হৈছে, কিন্তু একাংশ দেখিব পোৱা গৈছে এই ছাইডে যি সুৰুঙা আছে, সুৰুঙাই দি গৈ আছে। কি ক'ব, এইসকল সজাগ নহয় নেকি এতিয়াও জনতা? মানে সেইটোতো কমন চেন্সৰ কথা, যদি ৰখাব লাগে কমপ্লিট চব মানুহক ৰখাব লাগিব, অকল গাড়ী আৰু স্কুটাৰ আৰু বাইক মানুহক ৰখালে কেনেকৈ হ'ব, চব মানুহক ৰখা, কিন্তু যাৰ ডিউটি আছে, যোন যাওক বেংকত যাব লাগে বা হস্পিটেলত যাব লাগে, সেইবিলাক যাব দিব লাগিব, সেইটো আপুনি ৰখাব নোৱাৰে। হয় নিশ্চয়কৈ ক'ব লাগিব, এগৰাকী মই চিকিৎসকে যি মন্তব্য কৰিলে যে তেওঁ যি অসুবিধাৰ সন্মুখীন হৈছে, তেওঁ বাহন লৈ আহিছে, যিহেতু বাহন ইয়াতে আহিবলৈ অনুমতি দিয়া নাই, আৰক্ষীৰ লোক আছে, আৰক্ষীয়ে কিন্তু বৰ্তমান যি তৎপৰতা, সেই তৎপৰতা বৃদ্ধি হোৱা পৰিলক্ষিত হৈছে। ভিডিঅ' জাৰ্ণেলিষ্ট শংকৰ আছে, শংকৰে সেই সামগ্ৰীৰ দৃশ্য পোনপটীয়াকৈ দেখুৱাইছে। আমি আৰু এগৰাকী ইয়াতে যি প্ৰত্যক্ষদৰ্শী আছে তেওঁ চকুৰ তলতে আমি যিহেতু দেখিছোঁ, আমাৰ লগতে এগৰাকী প্ৰত্যক্ষদৰ্শী আছে আপোনাৰ চকুৰ তলতে, কি বেৰিকেডৰ তলেদি কিন্তু আহিছে, তো আপ কি হ'বলগীয়া এই জো যে সিস্টেম কৰ ৰা হ্যাঁ বট এ বেৰিকেড কা নিচে সব আদমি চল ৰা হ্যাঁ ক্যা বলেগা উসকে বারে মে ইয়ে জো সিস্টেম লগা রাখা হ্যায় ও বহুত গলত হ্যায় ইয়ে সিস্টেম এসে নাহি হোনা চাহিয়ে আম রাস্তা হ্যায় কোই ভেসে জেসে কোই কিসি কা ডিলিভারি হো ওগেরা হো ইয়ো কোই জ্যাদা বিমার হো জায়ে তো ও কেসে নিকলেগা পহলে তো ইয়ে মেরে কো আপ বতাইয়ে দুসরি বাত মেন জো রাস্তা হ্যায় ও ব্লক কর দিয়া মেন জো রাস্তা হ্যায় উসকো ব্লক নাহি করনা চাহিয়ে ক্যোঁকি জো করনা চাহিয়ে ইয়া সোসাইটি করওয়া দো या दुकान वगैरह सब कुछ बंद करवा दो, ये गलत चीज़ हो रहा है। आप क्या बोलेगा इसके नीचे एक फैंसी बाज़ार है, फैंसी बाज़ार में एक लोग ही लोग रहता है क्योंकि सब दुकान खुला रहता है क्या बोलेगा? वो तो जो हो गया ना इसे क्या बोलते हैं इसको, वो जो क्या एक जो पावर हो गया ना उसका, जैसे वो नेता लोगों का पावर है वहाँ पे चलता है, पैसा दे देता है, वो अपना कर लेता है,
ठीक है, वो तो पैसा दे के अपना काम चला लेता है, लेकिन ये जो आम नागरिक परेशान हो रहे हैं तो उसके लिए बारे में आप बता दो मेरे को। হ্যাঁ নিশ্চয়কে নিশ্চয়কে যি কন্টেইনমেন্টৰ যি নমুনা আছে আমি নমুনা স্থানীয় দৰ্শকসকলক পোনপটীয়াকৈ দেখুৱাই আছোঁ। মাছ খোৱাৰ পৰা সেই সামগ্ৰীৰ দৃশ্য ভিডিঅ' জাৰ্নেলিষ্ট শংকৰে দেখুৱাই আছে। যি কণ্টেইনমেণ্ট জ'নৰ নামত যি ভেকু ভাওনা হৈছে, কিয়নো আমি এক্সক্লুচিভ দৃশ্য দেখুৱাইছোঁ। এই সুৰুঙাইদি হওক বা যি বিপৰীত দৃশ্য বিপৰীত ফালৰ যি সুৰুঙা আছে সেই সুৰুঙাইদি বেৰিকেটৰ তলেদিয়ে হওক বা প্ৰত্যেকজন নাগৰিক ইয়াতে পাৰ হৈ থকা পৰিলক্ষিত হৈছে। কণ্টেইনমেণ্ট জ'নৰ এয়া হৈছে এক নমুনা যি মই আৰক্ষী লোকসকল আছে আপোনাৰ মই আৰক্ষী লোকৰ লগত কথা পাতিব চেষ্টা কৰিম যে আপোনালোকৰ চকুৰ তলতে কিন্তু এনেকুৱা দৃশ্য পৰিলক্ষিত হৈছে। যিসকল বাহন লৈ আহিছে, বাহন লৈ অহা যিসকল আছে তেওঁলোকক অহাৰ অনুমতি দিয়া হোৱা নাই, কিন্তু যিসকল খোজকাঢ়ি আহিছে এই পদযাত্ৰীসকলে কিন্তু তলৰ বেৰিকেটেদি হওক বা কাষৰ যি সুৰুঙা আছে সুৰুঙাইদি পাৰ হৈ অহা পৰিলক্ষিত হৈছে। কেনেধৰণৰ ব্যৱস্থা, কেনেধৰণে আপোনালোক থকাৰ স্বত্বেও কিন্তু আপোনালোকৰ চকুৰ তলতে এনেকুৱা ধৰণৰ ব্যৱস্থা কি কৰিছে? আমিতো তেনেকুৱাকৈ যোৱাৰ কাৰণে অনুমতি দিয়া নাই, কিন্তু তেওঁলোকে আৰু সুবিধা লৈ বা মানুহ নথকালৈ বা জোৰ জাবাচি কৰি দুই চাৰিজন গৈ আছে। আমি যিমানখিনি পাৰোঁ তেখেতসকলক আমি বাধা কৰি আছোঁ। নিশ্চয়কৈ আৰক্ষী লোকসকলে যিসকলক বাধা দিব পাৰিছে বাধা দিছে, কিন্তু পৰিলক্ষিত হৈছে চকুৰ সন্মুখতে যিসকল বাহন লৈ আহিছে বাহন লৈ অহা লোকসকলক ইয়াতে ৰখোৱা হৈছে, কিন্তু যিসকল খোজকাঢ়ি আহিছে যিসকল পদযাত্ৰী পদযাত্ৰীয়ে কিন্তু বেৰিকেটৰ তলেদিয়ে যি কণ্টেইনমেণ্ট জ'নৰ যি আইন আছে যি নিয়ম কানুন আছে সেই নিয়ম কানুন ভংগ কৰা পৰিলক্ষিত হৈছে। আমি ঈশানীয় দৰ্শকসকলক পুনৰবাৰ এক দৃশ্য দেখুৱাবলৈ ভিডিঅ' জাৰ্নেলিষ্ট শংকৰক অনুৰোধ জনাইছোঁ যে খন্তেক সময় পূৰ্বে এখন পাণ দোকান ইয়াতে খোলা আছিল, যিহেতু আমাৰ কেমেৰা লেন্সক মই কেমেৰা লেন্সক সেই দৃশ্য আবদ্ধ কৰিবলৈ মই তেওঁক অনুৰোধ জনাইছোঁ ভিডিঅ' জাৰ্নেলিষ্ট শংকৰক। খন্তেক সময় পূৰ্বে 10 মিনিটৰ পূৰ্বে কিন্তু এখন পাণ দোকান ইয়াতে দেখিব পোৱা গৈছিলে। কণ্টেইনমেণ্ট জ'নৰ 100 মিটাৰ দূৰত্বটো নহয় 50 মিটাৰ দূৰত্বত এখন পাণ দোকান খোলা আছে। সেই পাণ দোকান কিন্তু বৰ্তমান তেওঁলোকে বন্ধ কৰা পৰিলক্ষিত হৈছে, যিহেতু ঈশান নিউজৰ কেমেৰাৰ সেই কেমেৰা দেখি বা ঈশান নিউজৰ যি ভিডিঅ' বাতৰি সম্প্ৰচাৰ সেই বাতৰি সম্প্ৰচাৰ দেখি তেওঁলোকে আচলতে দোকান বন্ধ কৰিবলৈ বৰ্তমান বাধ্য হৈছে। আমি সেই সামগ্ৰিক দৃশ্য পোনপটীয়াকৈ দেখুৱাইছোঁ মাছ খোৱাৰ পৰা যি কণ্টেইনমেণ্ট জ'নৰ যি ভিতৰ দৃশ্য, সেই ভিতৰ দৃশ্যৰ যি নমুনা আমি নমুনা ঈশান নিউজৰ দৰ্শকসকলক দেখুৱাইছোঁ। এফালে চৰকাৰ প্ৰশাসনৰ কটকটীয়া নিৰাপত্তা বেষ্টনী, এফালে চৰকাৰী SOP জাৰি কৰিছে, কিন্তু তৎসত্ত্বেও কিন্তু এনেকুৱা ধৰণৰ দৃশ্য সুলভ হৈছে মাছ খোৱাত। শিশুকালীন স্কুলত আমি 6 বছৰ উৰ্ধৰ ভেকচিনেশ্যন প্ৰক্ৰিয়া আমি আৰম্ভ কৰিছোঁ। চাইগাঁও কদৰত আমি আজিৰ পৰা আৰম্ভ কৰিছোঁ। প্ৰথমতে এইটো বস্তু 18 বছৰ উৰ্ধৰ যিখিনি আমাৰ ভেকচিনেশ্যন প্ৰক্ৰিয়া, প্ৰথমতে এইটো অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত সদায় তেখেতসকলে চাই থাকিব লাগিব। আমি সদায় আমি ছেশ্যন চাইট আমি ক্ৰিয়েট কৰি দিওঁ। ছেশ্যন চাইট ক্ৰিয়েট কৰাৰ লগে লগে তেখেতসকলে লোকে বুক কৰি ল'ব লাগিব, নিজৰ সময় আৰু হেৰি হিচাপে বুক কৰি ল'ব লাগিব। যদি বুকিং পাই যায় সেই তাৰিখত সেই ঠাইত ল'ব আহিব। এইটো চাইডত প্ৰতিবেদন দিয়া হ'ব। ইয়াৰ লগতে আমি আৰু 3টা বেলেগ বেলেগ ঠাইত আমি আকৌ আৰম্ভ কৰিম। অহা সোমবাৰৰ পৰা আশা কৰোঁ আমি আৰু 2টা জেগাত আমি আৰম্ভ কৰিম। আমি এতিয়া ফাইনেল কৰিব পৰা নাই, এটা আমি কৰিছোঁ আমাৰ শাস্ত্ৰী বিদ্যাপীঠ যিখন আছে এখন, আৰু এটা আমাৰ এই অপজিটৰ অপজিটৰ